Good morning, Jehin Jebharas. Swagatam Janalo Defense Assam YouTube channel. So, we call at a bohute important update. Lo, his su Apunaluko Mazolo SSC.NIC.in official side dot at a important update. I his a beast barrow do heza buys beast barrow do heza buys beast December. Arike SSC.NIC.in official side dot Z update. I say update to Apunaluko Devolvices. So, video to Homprope. Sidekeep or Logote video description or Assam government does Imankini Potter apply Aru Central government does Imankini Potter apply. Where's the whole villa or apply or link video description or দিয়া আছে গৈ পিনে আপোনালোকে চেক আউট কই লব আৰু এতিয়া এছএছসি ফালৰ পৰা জি আপডেট আহিছে আপডেটটো আপোনালোকক দিবলৈ বিচাৰিছো ভিডিওটো সম্পূৰ্ণৰূপে চাই থাকিব আৰু জৰিহে আপোনালোকে আমাৰ চেনেল প্ৰথম বা কাৰণে আহিছে তেতিয়া চেনেলটো সাবস্ক্রাইব কৰি লব এটো ssc.nic.in অফিচিয়েল ওয়েবসাইট এই অফিচিয়েল সাইটটোতে আপোনালোকে স্ক্রল ডাউন কৰিব কৰা পিছতে আপোনালোকে দেখিছে লেটেষ্ট নিউজ 20 ডিসেম্বৰ তাৰিখে নোটিছটো আহিছে ইয়াতে নোটিছটোত ক্লিক কৰি দিছো ক্লিক কৰা পিছতে নোটিছটো ডাউনলোড হৈ গৈছে এখনে নোটিছ এছএছসি ফালৰ পৰা অহা ইম্পৰ্টেন্ট নোটিছ এখনে এখনৰ উল্লেখ কৰিছে ষ্টাফ সিলেকচন কমিশন লগতে এখিনিতে আপোনালোকক জনাই থওঁ যে যোনসকল বনুবানীবিয়ে এছএছসি জিডি কনষ্টেবলৰ কাৰণে তৈয়াৰী কৰিছে তেওঁলোকৰ কাৰণে এখন বেছবুক লৈ আহিছো এখনৰ নাম হৈছে চাকচু এছএছসি জিডি কনষ্টেবল 2020 ঠিক যদিহে আপোনালোকে এই বুকখন বাই কৰিম বুলি ভাবিছে তেতিয়াহলে ভিডিঅ' ডেসক্রিপশনত আমাজন আৰু ফ্লিপকাৰ্টৰ লিংক দিয়া আছে গৈ পিনে আপোনালোকে অতি শীঘ্ৰে বাই কৰি ল'ব পাৰিব কম্বাইন গ্ৰেজুৱেট লেভেল এক্সামিনেশ্যন চি জি এল ই 2021 ডিক্লেয়াৰেশ্যন অফ ৰিজাল্ট অফ examination to shortlist the candidate for appearing in skill test and documents verification junokol bonobani bia combined graduate level ot exam disile aru he exam or itimoddhe apnalko result mukoli kora hoise skill test aru documents verification karone yate apnalke dhuniya ke goipine check out koilobo apnalko result khomu yate apnalke dhuniya ke check out koibo cut off kiman goise obc karone kiman cut off goise st karone kiman cut off goise ekhini apnalke dhuniya ke check out কৈ ল'ব আৰু কিমান কেণ্ডিডেট এভেইলেবল আছে ইয়াতে আপোনালোকৰ লিষ্ট দিয়া আছে সবল মানুহবিলাকক যদিহে আপোনালোকে চি জি এল ই কম্বাইন গ্ৰেজুৱেট লেভেল এক্সামিনেশ্যন দিছিলে তেতিয়াহ'লে আপোনালোকৰ স্কিল টেষ্ট আৰু ডকুমেণ্ট ভেৰিফিকেশ্যনৰ কাৰণে আপোনালোকৰ ৰিজাল্ট মুকলি কৰা হৈছে সবল মানুহবিলাকক এইটোৱে আছিলে এছ এছ চি ফালৰ পৰা যি আপডেট আহিলে আপডেটটো আপোনালোকক দিলোঁ যদিহে ভিডিঅ'টো ভাল পালে সকলো মনুমানুহবিলাকে চেক ৰখ চোৱা দিলে বাই জয় হিন্দ বন্দে মাতৰম জয় অসম ধন্যবাদ